নমস্কাৰ দিনটো শিৰোনামৰ হৈতে ষ্টুডিঅ'ত পৰিভাৱহন্ত কেমেৰা দেখি লাজ লাগিছে এটা দালালৰ লাজতে জেনিয়ে তেনিয়ে মুখ লুকুৱাৰ চেষ্টা এটা চাকৰি দালালৰ পিছে কোন এই দালাল আহক চাওঁ লাজ লাগিছে দালাল ৰাজীৱ পৰাখৰৰ পলমকৈ হলেও লাজে চুইছে ৰাজীৱক সেয়ে কেমেৰা দেখিলে জেনিয়ে তেনিয়ে মুখ লুকুৱাই ৰাজীৱ পৰাখৰে কিজানি কোনোবাই দেখা পায় এয়া আছিল শনিবাৰৰ দৃশ্য একেই দৃশ্য দেওবাৰৰ সন্মুখত কেমেৰা দেখিলে ন কইনাৰ দৰে মুখ লুকুৱাই বিজেপিৰ এইজন ৰাজীৱ পৰাখৰে পিছে কেমেৰাৰ সন্মুখত যিমানে মুখ নাঢাকক কিয় অসমৰ ৰাইজে কিন্তু এতিয়া ভালদৰে চিনি পাইছে এই দালালটো কিয়নো ৰাজ্যৰ 45 লাখ বিজেপি কৰ্মকৰ্তাৰ ভিতৰত ৰাজীৱ পৰাখৰ এজন বিজেপিৰ ষ্টিকাৰ লগাই চাকৰিৰ জাল পেলোৱা ৰাজীৱে দিব পাৰিছিল পঞ্চায়ত জলসিঞ্চন জনসংযোগৰ চাকৰি বিনিময়ত সংগ্ৰহ কৰে মোটা ধন চৰকাৰী চাকৰি দিয়াৰ অদম্য সাহস গোটোৱা ৰাজীৱে প্ৰাৰ্থীক পতিয়ন নিয়া বুলি ঘূৰিছিল অসম বিধানসভাৰ পাছ লগোৱা বাহনত পিছে বিজেপি দালাল ৰাজীৱ কাৰ আশীৰ্বাদত আশীষ ধন্য তাৰ নাম লৈ ৰাজীৱে সংগ্ৰহ কৰিছিল ধন এই সকলোবোৰ এতিয়াও ৰহস্যৰ আৱৰ্তত ৰাজীৱৰ স্কৰ্পিঅ' গাড়ীত উদ্ধাৰ হৈছিল বিশ্বনাথৰ বিধায়ক প্ৰমোদ বৰঠাকুৰৰ বিধানসভাৰ কাৰ পাছ ৰাজীৱ পৰাখৰৰ লগত বিশ্বনাথৰ বিধায়কৰ সম্পৰ্ক কি এই সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰি বিশ্বনাথৰ বিধায়ক প্ৰমোদ বৰঠাকুৰৰ দাবী ৰাজীৱ পৰাখৰৰ লগত ব্যক্তিগত কোনো ধৰণৰ সম্পৰ্ক নাই 2017 চনমানতে নেকি সেই যুৱকজন মোৰ ওচৰলৈ আহিছিলে কাৰ পাছ বিচাৰিছিলে যিহেতু যুৱকজনক মই চিনি পাওঁ জামুগুৰিৰ ল'ৰা আৰু আমাৰ দলৰ সভা সমিতিসমূহতো মই তেখেতক দেখিছিলোঁ আৰু মোক গাড়ী পাছ বিচাৰিছিলে কাৰ পাছখন মানে কি কাৰ পাছখন থাকিলে জনতা ভৱনত যোৱাত সুবিধা হয় আৰু সেই হিচাপে তেখেতক মই কাৰ পাছ দিছিলোঁ আৰু বৰ্তমান মই জনাত তাৰ ভেলিডিটি নাই নেকি আপোনালোকে অলপ এনকোৱাৰী কৰিলে গম পাব গাড়ীখনত যদি কাৰ পাছখন লগা থাকে ভেলিডিটি পিৰিয়ড এটা থাকে পিৰিয়ডটো নাইকিয়া হ'ল আৰু এতিয়া এই বছৰত প্ৰায় 9-10 মাহৰ ভিতৰত মই কোনো কাৰ পাছ কাকো ইছ্যু কৰা নাই আৰু এই কাৰ পাছৰ বহুত এতিয়া ভেলিডিটি নাই চাকৰি কমিশ্যন খোৱাৰ লগত কাৰ পাছৰ কোনো সম্পৰ্ক নাই এতিয়া কাৰ পাছ নিদিওঁ আমি কাকো পুনৰ বিজেপি নেতাৰ নাম প্ৰকাশ পালে আউল লাগিব পাৰে বিজেপিৰ অংকত যাৰ বাবে কেলেংকাৰীৰ পৃষ্ঠা খুলিব লওঁতে সামৰৰ চেষ্টা ক্ৰাইম ব্ৰাঞ্চৰ তাৰ মাজতে সাধাৰণ সম্পাদক দিলীপ শইকীয়াৰ মন্তব্য জগৰীয়া হলে হাৰি নাযায় এজনো বিজেপি কৰ্মী ৰাজীৱ পৰাখৰৰ নামটো বহুত দিন শুনি আছিলোঁ গতিকে তেজপুৰৰ বুলি শুনিছোঁ তেখেত খা খবৰবিলাক এতিয়া লাহে লাহে আজি কোনোবা কোনোবাই মোক কৈছে ৰাজীৱ পৰাখৰে হওক আৰু কোনোবা বেলেগ পৰাখৰে হওক যদি কোনোবা এনেধৰণৰ কাণ্ডত জড়িত আছিল বা আছে তেনেহ'লে সমূলাংশে দুৰ্নীতি নিৰ্মূল কৰাৰ কাৰণে স্বচ্ছতাৰে প্ৰশাসন চলোৱা আৰু যোগ্য নিবনুৱা যুৱক যুৱতীসকলক কৰ্মসংস্থাপিত কৰাৰ ক্ষেত্ৰত কোনোবা যদি বাধা হিচাপে থিয় দিয়ে তেতিয়া তেওঁকো আমি ৰেহাই দিয়াৰ কাৰণে মানে আমি সেই পক্ষপাতি আমি নলওঁ উল্লেখ কৰিব পাৰি যে শুকুৰবাৰে গ্ৰেপ্তাৰ কৰা ৰাজীৱক শনিবাৰে হাজিৰ কৰোৱা হৈছিল আদালতত আদালতত হাজিৰ কৰোৱাৰ সময়ত 3 দিনৰ জিম্মাত বিচাৰিছিল আদালতৰ পৰা লৈ অহাৰ পিছত দেওবাৰে আবেলি পৰ্যন্ত দালাল ৰাজীৱক কৰা নহ'ল কোনো সোধা পোছা মাথোন পাণবজাৰ আৰক্ষীৰ লকআপতে পাৰ কৰিলে সময় গুৱাহাটীৰ পৰা কেমেৰাত প্ৰভাসৰ সহযোগত বলেন ভট্টাচাৰ্য আৰু বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট শিৱসাগৰৰ অসম টাই যাদুঘৰ পৰিদৰ্শন কৰিবলৈ গৈ অথন্তৰ মন্ত্ৰী হিমন্ত বিশ্বৰ মন্ত্ৰী উপস্থিত হোৱাৰ সময়ত যাদুঘৰত নাছিল এজনো কৰ্মচাৰী নাছিল বিদ্যুৎ সেৱা যাৰ ফলত তলা ভাঙি টৰ্চৰ পোহৰত যাদুঘৰ পৰিদৰ্শন কৰিবলগীয়া অৱস্থাৰ সৃষ্টি হ'ল যাদুঘৰত আজব পৰিস্থিতিৰ মুখামুখি হ'ল মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা এয়া যাদু নে আন কিবা শিৱসাগৰৰ অসম টাই যাদুঘৰ পৰিদৰ্শন কৰিবলৈ আগবাঢ়িছিল মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা
শুক্রবারে হঠাৎ মন্ত্রীগিয়ে এই কার্যসূচী লওয়ার পিছতেই প্রবেশ পথতেই প্রথম অথন্তরের মুখামুখি হল মন্ত্রী হিমন্ত বিশ্ব শর্মা। চাবিরে তলা খোলার সলনি প্রবেশদ্বারের তলা ভাঙি দিবলগিয়া হল খোদ জেলা উপায়ুক্তগিয়ে, কেন যাদুঘরটোত সেই সময়ত নাছিল কোনো এজন কর্মচারী। উপায়ুক্তগিয়ে তলা ভাঙি মন্ত্রীগীক যাদুঘরলে আগবাই নিলে ঠিকই, পিছে যাদুঘরের ভিতরটো এবার আন এক অথন্তর। বিগত চারি পাঁচ দিনে যাদুঘরটোত হওয়া নাই বিদ্যুতের যোগান। টর্চর পোহরত মন্ত্রীগিয়ে দর্শন করলে আহোম যুগের বহু আপুরুকিয়া সম্পদ। পিছে রাজ্য সরকারের সাংস্কৃতিক সঞ্চালকালয়ের অধীনত থাকা এই টাই যাদুঘরের অবস্থা দেখি স্তম্ভিত হয়ে পড়ল মন্ত্রীগী। সকল দেখা শুনার পিছত মন্ত্রীগিয়ে কলে ভবিষ্যতে উন্নীত করা হব এই সংগ্রহালয়টো। উন্নীতকরণ আর ইয়াক ভালক লালন পালন করার প্রয়োজনীয়তা আছে, সে বিষয়ে মই গুৱাহাটীত গৈ সাংস্কৃতিক সঞ্চালকালয় মন্ত্রী আর সঞ্চালকক কম। মই ভাবো যে নিশ্চয় আমি ইয়ার পরিবেশটো উন্নত করব পাৰিম। আৰু বহু আপুরুগিয়া সম্পত্তি বিভিন্ন স্থানত আছে, ইয়াক আমি আনি কেন্দ্রীয়ভাবে ইয়াতে নিশ্চয় ভাল করে আমি রাখিব পাৰিম। লক্ষণীয়ভাবে রাজ্য সরকারের বহু বিভাগ এতিয়া এইদরেই হয়ে পড়েছে অবহেলিত, বহু বিষয়া কর্মচারীর কামর নমুনায় খোদ মন্ত্রীকো পেলাই আসছে অস্বস্তি। শিবসাগরের জয়শ্রী গগৈ, নিউজ 18 অসম নর্থ ইস্ট। ২০২১ চনত কংগ্রেসে গঠন করব সরকার, কংগ্রেসের সঙ্গে মিত্রতা হব পাৰে হাগ্রামা মহিলার নেতৃত্বাধীন বিপিএফৰ। ২০২১ চনত কংগ্রেসে পাব ৮০খন আসন আর বিজেপিয়ে পাব ২৫৩৫খন আসন। বিধানসভা নির্বাচনক লৈ কার এই সমীক্ষা আহক চাওক। নিরাপদ স্থানত থাকি শত্রুপক্ষলৈ মাঝে মাঝে গোলা বারুদ নিক্ষেপ করে থাকা ন কংগ্রেসী আর পি শর্মার পুরনি অভ্যাস। বিস্ফোরণ ঘটাবলৈ ইটো সিটো বাক্য বোমা এৰি থকা আর পি শর্মায় নির্বাচন নহতেই এইবার এরিলে ২১ৰ নির্বাচনী সমীক্ষা। কোভিড মহামারী কালত নির্বাচন কেতিয়া হয় তার ঠিকনায় নাই, কিন্তু আর পি শর্মায় সমীক্ষা ঘোষণা করে সরকার ভগালে কংগ্রেসের হাতত। আর পি শর্মার দাবি ২১ত সরকার গঠন করব কংগ্রেসে, মিত্রজোটর অংশীদারী হব হাগ্রামার বিপিএফও। কিন্তু অত্যন্ত ভাল পজিশন নিতে কংগ্রেস যথেষ্ট জাগিছে, যথেষ্ট জাগ্রত হয়েছে। ইয়ং জেনারেশন ডেকা গাভরু সাম, হ্যাঁ যুব সাম যথেষ্ট জাগ্রত হয়েছে। আজ মিটিং এ দিয়েছে যে বেশিরভাগই যুবক, আর এবারে বড় জনগোষ্ঠীর একটা গ্রুপের লগে আমার এলায়েন্স হবই, হ্যাঁ অন্য অন্য জাতি জনগোষ্ঠীর লগত হবে, এতালে ফাইনাল হওয়া নাই, হব আহিব পারে। যে এটা যেহেতু পজিশন ভালো হয়েছে কংগ্রেসের, যিকোনো আহিব। পিছে ২১ত কোনে কিমান আসন পাব? আর পি শর্মার দাবি কংগ্রেসে পাব ৮০খন আর বিজেপি সীমিত থাকিব ২৫ৰ পৰা ৩৫খনৰ ভিতৰত। গতিকে ৮০+ মানে ৮০+ আহিব চাব। বিজেপি মোহর হিসাবে ২৫-৩৫, বিজেপি কল ২৫-৩৫, কংগ্রেসে ৮০+ আর আসু আর এজয় সিপিএ কিমান পায় তো এই এসেসমেন্ট করা নাই, তো ফুল ফর্মেশন অহা নাই এতলৈ। এটা ব্লক কমিটি, ডিস্ট্রিক্ট কমিটি বিলাক, বুথ কমিটি গঠন হওয়া নাই, জাস্ট কেঁচুয়া জন্ম হয়েছেহে। এটা কিমান দূর দৌড়িব পারিব, খোজকাড়িব পারিব নোৱাৰিব, এইটো ডিসেম্বর পিছতে আমি গম পাম। এনে মই বর্ষলা মোৰ ফেভারিট। হাজুত কংগ্রেস সেবা দলের কর্মী সভাত অংশগ্রহণ করে ২১ৰ নির্বাচনত বর্ষলার পৰা নির্বাচন খেলার সম্ভাবনা সদরি করলে আর পি শর্মায়। হাজুর পৰা ধীরাজ দাস, নিউজ ১৮ অসম নর্থ ইষ্ট। আর দিনটোৰ গুরুত্বপূর্ণ খবরেৰে দিনটোৰ শিরোনাম অব্যাহত থাকিব এটা বিরতির পাছত। ঘটিছে বিরতির পাছত, আপুনি চাই আছে দিনটোৰ শিরোনাম। বিতর্কর অন্ত পেলাই দীর্ঘ বিরতির পিছত পুনৰ আত্মপ্রকাশ করেছে আসুর উপদেষ্টা সমুজ্জ্বল ভট্টাচার্যই। আসুর সাংগঠনিক ভেটির কোনো শিথিলতা অহা নাই বলে গুৱাহাটী আসুর বার্ষিক অধিবেশনত স্পষ্ট মত ভট্টাচার্যর। আর ইফালে সমুজ্জ্বল ভট্টাচার্যক রাজনীতিলৈ আহ্বান জানালে বিধায়ক সত্যব্রত কলিতাই। নিরুদ্দিষ্ট হওয়া নাই, আত্মপ্রকাশ করলে সমুজ্জ্বল ভট্টাচার্যই। এজেপিয়ে রাজনৈতিক কুচকাওয়াজ ক্ষিপ্রতর করে তোলার সময়ত হঠাৎ রাজহুয়া মঞ্চর পৰা সমুজ্জ্বল ভট্টাচার্য পরিলক্ষিত নোহাত আসু নেতৃত্বই ভট্টাচার্যক এলাগি করা বলে বিভিন্ন মহলত চলিছিল চর্চা। পিছে আসুর উপদেষ্টাগৰাকী নিখোঁজ হওয়ার কারণ রাজনৈতিক নহয় বরং অসুস্থতাহে। অসুস্থতার বাবে নিজ গৃহতেই চিকিৎসাধীন হয়ে থাকা আসুর উপদেষ্টা সমুজ্জ্বল ভট্টাচার্য
দেওবাৰে ওলাই আহিল পশ্চিম গুৱাহাটী মহাবিদ্যালয়ৰ গুৱাহাটী ছাত্ৰ সন্থাৰ বাৰ্ষিক অধিৱেশনলৈ। আছুৰ মজিয়াত সাংগঠনিক ক্ষেত্ৰক লৈ সৃষ্টি হোৱা বিভিন্ন বিতৰ্ক সন্দৰ্ভত স্পষ্ট মত আগবঢ়ায় ভট্টাচাৰ্যই। কয় আছু সদায় অৰাজনৈতিক। দীঘলীয়া সময় অসুস্থ হৈ আছিলোঁ, অসুস্থ হৈ ঘৰতে চিকিৎসাধীন হৈ আছিলোঁ আৰু এতিয়া সুস্থ হৈ উঠিছোঁ কিন্তু দুৰ্বল। কিন্তু চিকিৎসকৰ পৰামৰ্শ মৰ্মে অলপ অলপকৈ ওলাব পৰা হৈছোঁ আৰু প্ৰথম আজি কুদুকবাণী ছাত্ৰ সন্থাৰ অধিৱেশনত উপস্থিত হৈছোঁ। আছু আছু হৈ থাকিব লাগে, আছু ৰাজনৈতিক চৰিত্ৰ অক্ষুণ্ণ ৰাখিব লাগে, এইটো ৰাইজৰ চিন্তা। গতিকে ৰাইজৰ এই চিন্তাক আমি সদায় সন্মান কৰোঁ আৰু আছু সদায় আছু হৈ থাকিব। আছুৰ অৰাজনৈতিক চৰিত্ৰত আঘাত সানিব পৰা বা আছু আনিব পৰা কোনো কামেই আমি কৰিবলৈ নিদিওঁ। মই অত বছৰে কৈ আছোঁ ৰাইজক যে ৰাজনৈতিক দল আৰু নিৰ্বাচনৰ বৃত্তৰ বাহিৰত থাকি অসম আৰু অসমৰ খিলঞ্জীয়া মানুহৰ স্বাৰ্থত মই কাম কৰি দিওঁ। ইফালে আছুৰ মজিয়াত ভট্টাচাৰ্য উপেক্ষিত হোৱা সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰি এইবাৰ কমলপুৰৰ বিধায়ক তথা একালৰ সতীৰ্থ সত্যব্ৰত কলিতাই সমুজ্জ্বল ভট্টাচাৰ্যক জনালে ৰাজনীতিলৈ আহ্বান। কেতিয়াবাই আহিব লাগিছিল সুমজল ভট্টাচাৰ্য ৰাজনীতিলৈ, কেতিয়াবাই আহিব লাগিছিল। কিয় সদৌ অসম ছাত্ৰ সন্থাত আজিলৈকে আছে এইটোৱে মই বুজি পোৱা নাই। কাৰণ তেওঁ সদৌ অসম ছাত্ৰ সন্থাত বহু বছৰ থাকিলে, এটা ছাত্ৰ সন্থাৰ যোগেদি এটা সামাজিক দায়িত্ব ল'লে, অসমখনক এটা সেৱা কৰিলে, তাৰ কাৰণে তেওঁক ধন্যবাদেই দিছোঁ। কিন্তু এতিয়া তেওঁ ৰাজনীতি আহিলে ভাল, বা ৰাজনীতিত নাহিলেও অন্য পন্থাৰে তেওঁ সমাজ সেৱা নিশ্চয় কৰিব পাৰে। কিন্তু আমি বিচাৰিম যে তেওঁৰ যিটো ছাৰ্ভিচ, তেওঁৰ যিটো এক্টিভিটি, তেওঁৰ যিটো সক্ৰিয়তা ৰাজনৈতিক দললৈ হওক, অসম গণ পৰিষদ দললৈ হওক, আমি তেওঁক নিশ্চয় আদৰি আনিম। আজাৰৰ পৰা ধ্ৰুৱজ্যোতি কলিতা আৰু বাইহাটাৰ পৰা শ্ৰীমন্ত দাসৰ সহযোগত ব্যুৰ' ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। যিকোনো মুহূৰ্ততে বিজেপিৰ মিত্ৰতা ভংগ কৰিব পাৰে হাগ্ৰামা মহিলাৰ নেতৃত্বাধীন বিপিএফে। বিটিআৰ নিৰ্বাচনত বিপিএফ সংগ নিদি নিজাববীয়াকৈ প্ৰাৰ্থিত্ব দিয়া বিজেপিৰ দাবী, এইবাৰ বিপিএফে এখনো আসনতে জয়ী হ'ব নোৱাৰে। কি হ'ব হাগ্ৰামাৰ বিপিএফৰ ভৱিষ্য? নিজৰ কব্জাত ৰবনে বৰুভূমি? এনে অনিশ্চয়তা এতিয়া বিৰাজ কৰিছে বৰুভূমিৰ ৰাজনীতি, তাতে হাত উজান দি সকলোৰে অংকত আউল লগাইছে বিজেপিয়ে। এফালে প্ৰমোদ বড়োৰ UPPL, আনফালে সাংসদ নৱকুমাৰ শৰণীয়াৰ গণসুৰক্ষা পাৰ্টীয়েও জুৰুলা কৰিছে 17 বছৰে বৰুভূমিত শাসন চলোৱা হাগ্ৰামা মহিলাৰী। এনে সন্ধিক্ষণত বিজেপিয়ে দাবী কৰিলে এখনো আসন নাপায় বিপিএফে। বিটিআৰৰ নিৰ্বাচনত শূন্য হ'ব বিপিএফ। নাই, এতিয়া বিপিএফে ছিট জিকিলে বিপিএফতো এটাও ছিট নিজিকিব। এইবাৰ বিজেপি আমি 26টা লিখি দিছোঁ, আমি 22টামান জিকিম এইবাৰ তাত, আৰু বেলেগ বেলেগ দলে জিকিব। তো গতিকে বিপিএফৰ অৱস্থা একদম বেয়া। এই কাউন্সিল গঠন কৰা বিপিএফৰ আমাৰ প্ৰয়োজন হ'ব নহ'ব আজিৰ ডেটত ক'ব পৰা নাযায়, কিন্তু মোৰ বোধেৰে প্ৰয়োজন আমাৰ নহ'ব, কাৰণ আমি বিজেপিয়ে নিজেই তাত কাউন্সিল গঠন কৰিব পাৰিম। বিজেপিৰ মুখপাত্ৰ তথা বিধায়ক ডক্টৰ নুমল মমিনৰ দাবী, বিজেপিয়ে একক সংখ্যাগরিষ্ঠতা পাব বিটিআরত, বিটিআরত সরকার গঠন করিব বিজেপিয়ে। বিজেপির মুখপাত্র তথা বিধায়ক ডক্টর নুমল মমিনে এনেদরে দাবি করার সময় প্রশ্ন করা হল যে 2021 বিধানসভার নির্বাচনত বিপিএফরে থাকিব নে বিজেপির মিত্রতা। এই প্রশ্নের উত্তরত বিধায়ক মমিনে কি কয় শুনক। এটা বিশ্বর যে কাউন্সিল বিপিএফত, এবার বিজেপি লেড কাউন্সিল হ'ব আৰু আমি বিজেপিয়ে এইবাৰ কাউন্সিল গঠন কৰিম, সেইটো খাটাং। কিন্তু 21ত বিপিএফ আমাৰ লগত থাকে নাথাকে, সেইটো 21ৰ নিৰ্বাচনৰ যেতিয়া জল্পনা কল্পনা আৰম্ভ হ'ব তেতিয়ালৈকে, তেতিয়া আমি চিন্তা কৰা ডেফিনেটলি সেইটোত আমি গম পাম আৰু এইটো দলে নিৰ্ধাৰণ কৰিব। সেইটো সময়ত আমি নিশ্চয়কৈ আপোনালোককো তেতিয়া এই খবৰটো দিব যে আমি বিপিএফৰ লগত কোৱালিচন কৰিছোঁ নে নাই। উল্লেখযোগ্য যে বিজেপিৰ আগ্ৰাসী মনোভাৱ আৰু আচৰণত এতিয়া বৰ বেয়াকৈ আক্ৰান্ত হাগ্ৰামা মহিলাৰী, সেয়ে নতুন বাটৰ সন্ধানত আছে হাগ্ৰামা। ইতিমধ্যে কংগ্ৰেছ AIUDFৰ মহাজোঁটৰ সৈতেও যোগাযোগ স্থাপন হৈছে বুলি জানিব পৰা গৈছে। কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সৈতে বিজু কুমাৰ ডেকা, নিউজ 18 অসম নৰ্থ ইষ্ট। বিজ্ঞাপন চকু চাপ মাৰি ধৰা চমক সৃষ্টিকাৰী এই বিজ্ঞাপনবোৰ দেখিলে এনে লাগে যেন ৰাজ্যৰ অৱস্থা নদন বদন। বিত্তীয় অৱস্থা যথেষ্ট শক্তিশালী, কিন্তু সঁচাকৈয়ে ৰাজ্যৰ বিত্তীয় অৱস্থা টনকিয়াল নে? বিজ্ঞাপন চকু চাপ মাৰি ধৰা
চমক সৃষ্টিকারী এই বিজ্ঞাপনবোৰ দেখিলে এনে লাগে যেন রাজ্যৰ অবস্থা নদন পদন, বিত্তীয় অবস্থা যথেষ্ট শক্তিশালী। কিন্তু সঁচাকৈয়ে রাজ্যৰ বিত্তীয় অবস্থা টনকিয়াল নে? কি অবস্থাত আছে বিত্তীয় অবস্থা? ঋণ 74,000 কোটি টকাৰ ঋণ, ঋণৰ বুজাত সোণোৱাল চৰকাৰ। 2016 চনত কংগ্ৰেছ চৰকাৰক উফৰাই শাসনলৈ আহিছিল সৰ্বানন্দ সোণোৱাল চৰকাৰ। শাসনৰ বাকজুৰি লৈয়ে সোণোৱাল চৰকাৰৰ দক্ষ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিত্ত বিভাগে ল'লে হাজাৰ হাজাৰ কোটি টকাৰ ঋণ, বিভিন্ন উৎসৰ পৰা ল'লে 35,000 কোটি টকাৰ ঋণ। অসম চৰকাৰে লোৱা এই ঋণৰ কথা উল্লেখ আছে ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়াৰ এক প্ৰতিবেদনত। ৰিজাৰ্ভ বেংকৰ প্ৰতিবেদনত প্ৰকাশ পোৱা অনুসৰি কংগ্ৰেছ চৰকাৰে বিজেপিৰ হাতত শাসনৰ বাকজুৰি অৰ্পণ কৰাৰ সময়ত ৰাজ্যৰ ওপৰত ঋণৰ পৰিমাণ আছিল 41,000 কোটি। সেই ঋণৰ পৰিমাণ বৃদ্ধি হৈ এতিয়া প্ৰায় 74,000 কোটি হ'ল। 2016-17 বৰ্ষত 2,072 কোটি, 2017-18 বৰ্ষত 5,274 কোটি, 2018-19 বৰ্ষত 8,436 কোটি, 2019-20 বৰ্ষত 10,576 কোটি টকাৰ ঋণ লৈছে। অৰ্থাৎ 4 বছৰত 26,358 কোটি টকাৰ ঋণ লৈছে বিজেপি চৰকাৰে। আৰু যদি চলিত বৰ্ষৰ ঋণৰ হিচাপ কৰা হয় তেন্তে বিজেপি চৰকাৰৰ কাৰ্যকালত লোৱা ঋণৰ পৰিমাণ 35,000 কোটি হ'বগৈ। ৰিজাৰ্ভ বেংকৰ প্ৰতিবেদনত থকা এই তথ্যসমূহে স্পষ্ট কৰে বিজেপি চৰকাৰে অসমৰ বিশেষ উন্নতি কৰিব পাৰক বা নোৱাৰক ঋণ কিন্তু সঠিকভাৱে লৈছে। অৰ্থাৎ ঋণতেই চলিছে বিজেপি চৰকাৰ। ৰাজু বৰুৱাৰ ৰিপৰ্ট, News18 Assam North East। আৰু দিনটোৰ শিৰোনামত পুনৰ সময় হৈছে খন্তেক বিৰতিৰ। হতি আছো বিৰতিৰ পাছত, আপুনি চাই আছে দিনটোৰ শিৰোনাম। আজমল মুখ্যমন্ত্ৰী হোৱাত আপত্তি কি? শিৱসাগৰ প্ৰেছ ক্লাবত প্ৰশ্ন তুলি এইবাৰ বিতৰ্কত আঞ্চলিক গণ মৰ্চাৰ মুখ্য আহ্বায়ক অজিত কুমাৰ ভূঞা। ইমৰান শ্বাহ, ছৈয়দ আব্দুল মালিকক সমান শাৰীত থৈ আজমলক মুখ্যমন্ত্ৰী পতাৰ পৃষ্ঠপোষকতা ৰাজ্যসভাৰ সাংসদ অজিত কুমাৰ ভূঞাৰ। আজমল মুখ্যমন্ত্ৰী হলে জগৰ কি? এয়া ৰিপুণ দেৱব্ৰতৰ প্ৰশ্ন নহয়। এই প্ৰশ্ন ৰাজ্যসভাৰ সাংসদ তথা আঞ্চলিক গণ মৰ্চাৰ মুখ্য আহ্বায়ক অজিত কুমাৰ ভূঞাৰ। সামৰি কংগ্ৰেছে মহাজোঁট বন্ধনৰ কুচকাৱাজ চলাই থকাৰ সময়ত এতিয়া সবাতোকৈ যেন উৎসাহী হৈ পৰিছে আঞ্চলিক গণ মৰ্চাৰ অজিত কুমাৰ ভূঞা। আজমলক মুখ্যমন্ত্ৰী পতাৰ পৰিকল্পনাৰেই এতিয়া যেন সাংসদ অজিত ভূঞাই চলাইছে আঞ্চলিকতাবাদী শক্তিৰ পুনৰুত্থানৰ অভিযান। শিৱসাগৰৰ প্ৰেছ ক্লাবত উপস্থিত হৈ সাংসদ ভূঞাই ক'লে, ইমৰান শ্বাহ, ছৈয়দ আব্দুল মালিকে যদি অসম সাহিত্যসভাৰ সভাপতি হ'ব পাৰে তেন্তে আজমলৰ দৰে মুছলমান কিয় অসমৰ মুখ্যমন্ত্ৰী হ'ব নোৱাৰে? বিজেপিয়ে সাম্প্ৰদায়িক উচতনি যোগোৱাৰ অভিযোগ তুলি ইয়াৰ পৰিণামত অচিৰেই সাম্প্ৰদায়িক সংঘাত হোৱাৰ সম্ভাৱনাও ব্যক্ত কৰিলে অজিত ভূঞাই। তেওঁলোকৰ কাম কাজত তেওঁলোকে ইমান প্ৰভোকেটিভ, প্ৰৰোচনামূলক কথা বতৰা কৈছে। ইমান সংবিধানৰ নামত শপত খোৱা মন্ত্ৰীয়ে যেতিয়া সাম্প্ৰদায়িক উচতনি দিছে, তেতিয়াহ'লে অহা দিনবোৰত সাম্প্ৰদায়িক সংঘৰ্ষৰ যথেষ্ট অৱকাশ আছে বুলি মই ভাবোঁ। পিছে আন যিয়েই নহওক, আজমলক মুখ্যমন্ত্ৰীৰ আসনত বহোৱাৰ প্ৰশ্নই বিভিন্ন মহলত সৃষ্টি কৰিছে প্ৰতিক্ৰিয়াৰ। বিজেপি নেতা জয়ন্ত মল্ল বৰুৱাই ক'লে, অজিত ভূঞাই ৰাজনৈতিকভাৱে প্ৰতিষ্ঠিত হ'বলগীয়া কৰিছিল কা আন্দোলন। অজিত ভূঞা ডাঙৰীয়াই যিহেতু বদৰুদ্দিন আজমলৰ নিগুৰত ধৰিয়ে ৰাজ্যসভাৰ সাংসদ হৈছিল, কা আন্দোলনটো এটা মাত্ৰ পচিলা আছিল। কা আন্দোলনৰ মূল উদ্দেশ্য আছিল অজিত ভূঞা ডাঙৰীয়াই নিজকে ৰাজনৈতিকভাৱে প্ৰতিষ্ঠিত কৰা, আৰু তেওঁ ৰাজনৈতিকভাৱে প্ৰতিষ্ঠিত কৰিলে আৰু তেওঁ তৰুণ গগৈ আৰু বদৰুদ্দিন আজমলৰ নিগুৰত ধৰিয়ে তেওঁ ৰাজ্যসভাৰ সাংসদ হৈছিল। গতিকে বদৰুদ্দিন আজমলক তেওঁ মুখ্যমন্ত্ৰী বনাবলৈ চাব।
শিৱসাগৰৰ পৰা জয়জ্যোতি গগৈ, News18 অসম নৰ্থ ইষ্ট। এবাৰ মিজো আগ্ৰাসনৰ বিৰুদ্ধে কৰিমগঞ্জতো প্ৰতিবাদ। কৰিমগঞ্জৰ অসম মিজোৰাম সীমান্তত মিজো আগ্ৰাসনৰ বিৰুদ্ধে স্থানীয় লোকৰ প্ৰতিবাদ। অসমৰ মাটিত মিজো আগ্ৰাসনৰ প্ৰতিষ্ঠা স্থানীয় লোক সীমান্তৰ কেইবাটাও ঠাইত অসমৰ মাটিত নিজে দখল কৰি আঁৰি দিছে ফলক। সপ্তাহটোত প্ৰায় প্ৰতিদিনাই কৰিমগঞ্জৰ জিলা উপায়ুক্ত আৰু আৰক্ষী অধীক্ষকৰ নেতৃত্বত সীমান্ত এলেকাৰ বুজ লৈ থাকিলেও মিজোৰামৰ আগ্ৰাসন ৰোধ কৰিবলৈ সক্ষম হোৱা নাই প্ৰশাসন। সীমান্ত ৰংপুৰ অঞ্চলত মিজোৰামে আৰক্ষী আয়াৰ কেম্প নিৰ্মাণ কৰাৰ বিপৰীতে অসম আৰক্ষীয়ে যিকোনো পৰিস্থিতিৰ মোকাবিলাৰ বাবে নিয়োগ কৰিছে সুৰক্ষা বাহিনী। এইটো পাব্লিক যান বাহনীটোতো আগত পৰা মানে লকডাউন আছে, এতিয়া সেইটো কথা নহয়তো। এতিয়াতো আমাৰ যিটো ষ্টেট লেভেলৰ যিটো বৰ্ডাৰ আছে সেই বৰ্ডাৰৰ অসুবিধা। এতিয়া আমাৰ মানে ৰণপুৰ ছাইডত পৰা মানে সিহঁতে পুৰা ঠেলি কিনে আহি আছে আমাৰ মিজোবিলাকে, আৰু মেডলিত ঠেলি আছে, আৰু এইফালে ক'ৰবাত বৈৰৱী ছাইডত ঠেলি আছে। আমাৰ ফালে ঢেৰ মানে মানে কেইটামান কিলোমিটাৰ আহি কিনি মানে এইবাৰ এডভান্স কৰিছে, সেইকাৰণে আমি নামানো। মিজোৰাম থেকে আছিয়া আমাৰ এই ইকাংকাৰ চেগুন লাকড়ি বিভিন্ন মূল্যৱান সামগ্রীগুলা তারা বেদখলভাবে মানে এখানে হুমকি দেখাইয়া নিয়ে যায়। তাই আমরা সবাই মিলে একটা এই চিন্তাভাবনা নিছি, যদি প্রশাসনের দ্বারা আইনতভাবে সমস্যার সমাধান না হয় তাহলে আমরা পাবলিকের তরফ থেকে আমরা আন্দোলন করতে বাধ্য হইব, এটাই আমাদের অভিযোগ। এই যে বর্ডারের যেটা প্রপার ডিমার্কেশন করিয়া এই বর্ডারিং এরিয়ার যা বাসিন্দাদের একটু শান্তিদান যাতে সরকার করে আসাম সরকারের পাশে, আমার এইটাই দাবি আর কি। কেন বিগত কয়েকদিন থেকিয়া ধরুন প্রথম লকডাউন থেকিয়া মিজুয়ে আপনার আসাম মিজোরাম বর্ডার বানাইছে তারা। আৰু জ্বলি আছে অসম মিজোৰাম সীমান্ত। সীমান্তত মিজো আৰক্ষীৰ সহযোগত অৱস্থান কৰিছে শ শ মিজো লোকে। তেনে সময়তে মন্ত্ৰী চন্দ্ৰমোহন পাত্ৰই ক'লে হাম কাটিছে সীমান্তৰ পৰিস্থিতি। অসম মিজোৰ সীমান্তত থকা অসমীয়া লোকৰ সুৰক্ষাৰ বাবে মুখ্যমন্ত্ৰীয়ে নিৰ্দেশ দিছে জিলা প্ৰশাসনক। অসম মিজোৰাম, অসম মেঘালয়, অসম অৰুণাচল আদি সীমান্তৰ সমস্যা দীৰ্ঘদিনীয়া। এই সীমান্তৰ সমস্যা সমাধানৰ ক্ষেত্ৰত চৰকাৰে আলোচনা প্ৰক্ৰিয়া চলাই থকা বুলি মন্তব্য প্ৰকাশ কৰিছে চন্দ্ৰমোহন পাত্ৰই। এই এই হিচাপত চৰকাৰে সম্পূৰ্ণ ব্যৱস্থা লৈছে। মাননীয় মুখ্যমন্ত্ৰীয়ে এই সম্পৰ্কত ইতিমধ্যে আমাৰ পুলিচক নিৰ্দেশ দিছে, জিলা প্ৰশাসনক নিৰ্দেশ দিছে। গতিকে এই সম্পৰ্কত আমাৰ যিখিনি অসমৰ মানে সীমান্তৱৰ্তী লোক তেওঁলোকক যাতে সম্পূৰ্ণৰূপে সুৰক্ষিত হ'ব পাৰে তাৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰীয়ে ইতিমধ্যে নিৰ্দেশ দিছে। এইটো আজিৰ সমস্যা নহয়, অসম নাগালেণ্ড। আৰু দিনটোৰ শিৰোনামৰ শেষ অংশলৈ যোৱাৰ পূৰ্বে পুনৰ সময় খন্তেক বিৰতি।